পুয়ার ভাগর পৰা এতিয়া লৈকে অনিল নগৰৰ পানীৰ পৰিস্থিতি পৰিস্থিতি কিন্তু একো পৰিৱৰ্তন বা হাল হলনি হোৱা নাই মই ৰাতিপুৱা যি সময় যি ঠাইত ৰৈ আছিলোঁ সেই ঠাইত এককাল পানী আছিলে এতিয়াও দেখিছে পানী কমা নাই আৰু মন্ত্ৰীগৰাকীও কৈছে যে অনিল নগৰ আৰু নবীন নগৰৰ পৰা পানী ওলাই যোৱা নাই কাৰণ ভৰলু দুঠাইত গছ পৰিছিলে বা ভৰলুৰে পানী নিষ্কাশন বৰ লেহেমীয়াকৈ হৈছে এটা কথাটো হ'ল যে ইয়াত থকা যিসকল লোক আছে বা যিসকল আৱাসী আছে সেইসকলৰ এটা এতিয়া চিন্তা বাঢ়িছে যিহেতু ৰাতি হৈ আহিছে বতৰো ভাল নহয় একেবাৰে ডাৱৰীয়া তো এতিয়া ৰাতি মানে বোমবাটি দিয়া হৈছে কিন্তু এন্ধাৰ ইলেক্ট্ৰিচিটি নাই তো ভৰভাগ লোক ইয়াৰ পৰা ওলাই গৈছে কিছু লোক হোটেলত থাকিব কিছু লোক আত্মীয় পৰিজনৰ ঘৰলৈ থাকিব পেইং গেষ্টৰ যিসকল ল'ৰা আছে ল'ৰা ছোৱালী আছে তেখেতসকলে নিজৰ বন্ধু বান্ধৱীৰ ঘৰলৈ ওলাই আহিছে যেতিয়া পানী কমে তেতিয়া উভতি আহিব ৰাতিপুৱা ইয়াত সাংসদগৰাকী ইয়ালৈ আহিছিলে কাউঞ্চিলৰ ইয়ালৈ আহিছিলে মন্ত্ৰী ইয়াত ৰাইজে দেখা পোৱা নাই বুলি প্ৰায় অভিযোগ দিছে হয় প্ৰথম কথা হ'ল এগৰাকী প্ৰতিবাদগৰাকী আছে সকলোৱে তেখেতক চিনি পায় কিন্তু কথাটো হ'ল তেখেতে এই পানী লৈ পেলাই বহু প্ৰতিবাদ কৰিলে কবিতা গালে গান ৰচিলে কলহ লৈ ওলালে আৰু আজি আপুনি ভাতৰ থালি আৰু আলু লৈ আহিছে কিয় এই ভাতৰ থালিখন ভাহি আহি আছিল পানীত পানীত ভাহি আহি থাকোঁতে মই ভাতৰ থালিখন পাই লৈ আহিছোঁ এই সিংহল মহোদয়ে কৈছে যে গুৱাহাটীত বোলে বানপানী কম হৈছে হা সিংহল মহোদয়ে গুৱাহাটীত এই স্মাৰ্ট গুৱাহাটীত বানপানী কম হোৱা বুলি কৈছে সিংহ বানপানী কম হোৱা বুলি তুমি কোৱা স্মাৰ্ট গুৱাহাটী ডুবি ভাতৰ থালি বৈ আহিছে চোৱা এইখিনিতে মই আপোনাক দুটা কথাখিনিতে সুধিব বিচাৰিম যে আপুনি ইয়াৰ বাসিন্দা পানী আপুনি দেখিয়ে আছে এতিয়া কথাটো হ'ল ৰাতি হৈ আহিছে এন্ধাৰ বিজুলী নাই লগতে খোৱা পানীও নাই ৰাতিটো কেনেকুৱা হ'ব পৰিস্থিতি ৰাতিটো পৰিস্থিতি আপোনাৰ এই আন্ধাৰত কটাব লাগিব এতিয়া এক পেকেট মমবাতি দি গৈছে ঘৰে ঘৰে হা এতিয়া ধৰক আপুনি মমবাতি পোহৰত থাকিব লাগিব আৰু কথা সেইটোৱে ঘৰে ঘৰে চৰকাৰে নিদিয়া নহয় মমবাতি দিছে আৰু বিস্কুট আৰু পানী বটল দিছে কিন্তু ৰাইজে এতিয়াও ভোকত আছে কাৰণ দিনটো ভাত পানী একো খোৱা নাই এক পেকেট সৰু সৰু বিস্কুটৰে একো কাম নহয় চাহ একাপ খাব পাৰিব এতিয়া মই ভাবোঁ পাৰিলে যদি পানী এনেকৈ থাকে অলপ মানে কিবা খিচিৰি টিচিৰি বা ভাতৰ যদি পঠাই দিলে প্ৰায় কোৱা হৈছে যে চৰকাৰীয়ে কৰণীয়খিনি কৰিছে চৰকাৰে কৰণীয়খিনি কৰিছে প্ৰশাসনে কৰণীয়খিনি কৰিছে ৰাইজৰ কৰণীয় বহুত আছে ৰাইজে জাবৰ জোথৰ যদি নালাত নেপেলায় যদি ঘৰলৈ নেপেলায় তেতিয়া এনে পৰিস্থিতি হ'বলগীয়াই নহয় আপোনাৰ এই জাবৰ জোথৰ টানা গাড়ী আছে গতিকে জি এম চিৰ সেই গাড়ীয়ে জাবৰ জোথৰবিলাক লৈ যায় তাৰ মাজত কিবা এটা পাৰ্চেণ্ট মানুহে জাবৰ জোথৰ ক'ৰবাত পেলাব পাৰে সেইটো বানপানীৰ কাৰণ নহয় চাৰিওপিনে পাহাৰে গুৱাহাটীখন আৱৰি আছে পাহাৰৰ পৰা পানী বাগৰি আহে এটা ভৰলুৱে বহন কৰিব নোৱাৰে আৰু আৰু এটা ভৰলু নিচিনা সদৃশ আপোনাৰ নদীৰ প্ৰয়োজন যিটো নেকি চানমাৰি ৰেললাইনৰ চাইডেদি খান্দি নি তেওঁলোকে ব্ৰহ্মপুত্ৰত পেলাব পাৰে এয়া আছিল চাওক আমি দেখুৱাইছোৱে যে এছ ডি আৰ এফ আৰু এন ডি আৰ এফৰ যিসকল লোক আছে সেইসকল লোকে ৰাফ্টেৰে ইয়াৰ যি পানীৰ বটল আছে মমবাতি আছে আৰু বিস্কুট আছে সেয়া ঘৰে ঘৰে গৈ দিছেগৈ ভিতৰত যিসকল লোক আবদ্ধ হৈ আছে তেখেতসকলে যি বাহিৰলৈ ওলাই আহিব বিচাৰিছে তেখেতসকলক লৈ অহা হৈছে আৰু যিসকল বাহিৰৰ পৰা ভিতৰলৈ যাব বিচাৰিছে বা ঘৰলৈ যাব বিচাৰিছে তেখেতসকলক লৈ যোৱা হৈছে কিন্তু কথাটো হ'ল এই পানী যিহেতু ইমান দেৰি হৈ গ'ল প্ৰায় ছঘণ্টাত পানী যি পৰিমাণে ওলাই যাব লাগিছিল সেই পৰিমাণে পানী ওলাই যোৱা নাই দ্বিতীয় কথাটো হ'ল বতৰ বেয়া আৰু বৰষুণ হোৱাৰ আগজাননীও আছে ৰাতিৰ ভাগত আৰু বৰষুণ হ'ব যদি ৰাতিৰ ভাগত বৰষুণ হয় তেতিয়াহ'লে কিন্তু পৰিস্থিতি আৰু বেয়ালৈ যাব চাওক এনেকুৱাকৈ নিজৰ নিজৰ ৰুমৰ পৰা ল'ৰা ছোৱালী শুনাইছে ভাইটি এইফালে আছোঁ ভাইটি এইফালে আছোঁ তোমাৰ নামটো কি প্ৰথমে কোৱা অনিমেষ বৰা অকণমান চুলি দাঙি দিয়া মুখখন ৰাইজৰ চাওক হয় কিবা পঢ়ি আছা ইয়াত হয় ক'ত আৰু ইয়াত নিজৰ ঘৰ নে নহয় কি মই ক'ত চিং পিজিত আছোঁ এতিয়া ওখলৈ ওলাই যোৱা এতিয়া ঘৰ যাওঁ থাকিব নোৱাৰি ইমান লেতেৰা পানী ৰুমত সোমাই গৈছে বিচনা টিচনা তিতি গৈছে পুৰা যাই কেনে কিবাকে কিতাপ চিতাপ বচাই থৈ আহিছোঁ আৰু টেবুলৰ ওপৰত বিচনা চিনা উঠাই বিচনাৰ ওপৰত টেবুলখন উঠাইছোঁ তাৰ ওপৰত কিতাপ চিতাপ থৈ কিবাকে আহিছোঁ নিজৰ ঘৰৰ ফালে এনেকুৱা পানী দেখা নাই নেকি আজিলে দেখা নাই আমিতো গাঁৱত থাকোঁ ন ইমান গুৱাহাটী এনেকুৱা জেগাত যে এনেকুৱা পানী হয় গমেই নাপাওঁ
এতিয়া ঘৰত আজিলে বানপানী দেখা নাই আমাৰ ঘৰত আজিলে বানপানী উঠিব নাই গাঁৱত থকা পিছতো কিন্তু এনেকুৱা গুৱাহাটীৰ ইমান মাছ চিটি মহানগৰত এনেকুৱাকৈ আশা কৰা নাছিলা নেকি নাই মাত্ৰ এইবিলাক অকল ভাল জেগাখিনি ভাল কৰি আছে চৰকাৰে এতিয়া অভাৰব্ৰিজ বনাই আছে কিবা বনাই আছে কিন্তু এইবিলাকৰ ড্ৰেইনিং ছিষ্টেম যে ঠিক কৰিব লাগে এইবিলাক একো কথাই নাই আৰু ভাবাই নাই ইমান অশান্তিত আছো মানুহখিনি সেইদিনা শুই আছোঁ শুই থাকোঁতে মোৰ মূৰৰ সন্মুখেৰে বস্তু উপঙি আছে তাৰপিছত গম পাইছে বানপানী হৈছে ভাবাই নাছিল এনেকুৱা যে হয় এইবিলাক জেগা ঘৰলৈ ফোন কৰিছিলা নাই ঘৰৰ কৈছে আৰু এইবিলাক জেগা এৰিব লাগিব বুলি ইয়াতে থাকিব নোৱাৰো বুলি উভতি আহি ইয়াত থাকিবাহি নে নাহো এৰি থৈ আহিছোঁ একদম আহিম পানী কমিলে আহিম আহি কেনে বস্তু চস্তু লৈ গুচি যাম আৰু কি নাম বুলি ক'লা তোমাৰ অনিমেষ বৰা এয়া আছিল অনিমেষ বৰা অনিবাস বৰাই আজি এই হাতত টোপোলা লৈ ওলাই আহিছে আৰু অংগীকাৰ কৰি আহিছে যে উভতি মংগলদৈৰ পৰা যেতিয়া পানী কমলৈ আহিব ইয়াত বস্তু বাহিনী লৈ অনিল নগৰলৈ আৰু কেতিয়াও উভতি নাহে এয়া চাওক এয়া হৈ গ'ল এছ ডি আৰ এফৰ ৰাফ্ট ইয়াত যিসমূহ ৰিলিফ আছে সেই ৰিলিফসমূহ বিতৰণ কৰি আহিছে মই আৰু এটা বস্তু আপোনালোকক দেখুৱাব বিচাৰিম যে অনিল নগৰলৈ যদি সোমাই আহে আপুনি অনিল নগৰলৈ সোমাই আহোঁতেই যিটো প্ৰথম ঘৰটো অৱস্থা কেনেকুৱা মই সেইটো দেখুৱাব বিচাৰোঁ মই অকণমান যদি এছ ডি আৰ এফৰ নাওকেইখনৰ মাজেদি পাৰ হৈ যাওঁ এয়া চাওক এয়া হৈ গ'ল প্ৰথমটো ঘৰ যদি আপুনি অনিল নগৰৰ পৰা সোমাই আহে মানে ৰাজগড়ৰ পৰা সোমাই আহে এয়া হ'ল অনিল নগৰৰ ঘৰ আৰু এই ঘৰৰ বৰ্তমানৰ যিটো পৰিস্থিতি মই সেই পৰিস্থিতিটো এবাৰ আপোনালোকক দেখুৱাব বিচাৰিছোঁ এয়া গেট গেট খুলি কিন্তু আপুনি কোনফালে যাব সেইটো কিন্তু আপুনি এতিয়া গোটেই ঘৰটো হ'ল পানী ইয়াত এতিয়া ৰাস্তা বাট পথ কোনটো নলা ক'ত ঘৰটো ক'ত সেয়া কিন্তু আপুনি অনুমান লগাব খুব অসুবিধা তথাপিও ঘৰৰ তলৰ যিটো মহলা সেই তলৰ মহলা কিন্তু এতিয়া খালী চব মানুহ ওলাই গৈছে ওপৰৰ মহলাত আছে মই তলৰ মহলাটোকে দেখুৱাই ওলাই যাওঁ প্ৰথমটো ঘৰ অনিল নগৰৰ এয়া চাওক ঘৰৰ অৱস্থা প্ৰায় খিৰিকীৰ সমানলৈকে চাওক সেয়া ভেণ্টিলেটাৰ ঘৰৰ তলৰ ঘৰৰ ভেণ্টিলেটাৰ ভেণ্টিলেটাৰৰ সমান স্তৰত পানী আৰু কাষৰ যিসমূহ ঘৰ আছে গোটেই ঘৰত প্ৰায় তিনিভাগত চাৰিভাগৰ তিনিভাগলৈকে পানী উঠিছে এই হ'ল এতিয়া অনিল নগৰৰ পৰিস্থিতি ইয়াত যিসকল ইয়াত জন্মকৰ্ম আছে ইয়াত যি বাসিন্দা তেখেতসকলতো ইয়াত থাকেই কিন্তু অনিল নগৰত প্ৰায় বহু পি জি আছে পেয়িং গেষ্ট আছে আৰু হোষ্টেল আছে য'ত অসম নহয় অসমৰ বাহিৰৰ ৰাজ্যৰো ল'ৰা ছোৱালী ইয়াত আহি থাকে ইয়াত পঢ়া শুনা কৰে চাকৰি কৰে আৰু আমি যেনেকুৱাকৈ এগৰাকী ল'ৰাক দেখুৱাইছিলোঁ তেখেত মংগলদৈ তেখেতে কৈছে যে তেখেতৰ ঘৰ গাঁৱত এনেকুৱা পানী তেখেতে আজিলৈকে দেখা নাই আৰু গুৱাহাটীত আহি প্ৰথমবাৰলৈ আজি এই পানী দেখিছে আৰু এই পানী দেখি তেখেত একেবাৰে আচৰিত আৰু শপত খাই গৈছে অনিল নগৰৰ পৰা যে উভতি আহিলে পঢ়িবলৈ গুৱাহাটীলৈ আহিব কিন্তু অনিল নগৰ বা নবীন নগৰলৈ কেতিয়াও সোমাই নাহে সিংহ বানপানী হোৱা নাই বুলি কিয় কোৱা স্মাৰ্ট চিটি ডুবি হাতৰ কাঁহি বৈ আহে চোৱা সিংহ বানপানী হোৱা নাই কিয় কোৱা স্মাৰ্ট চিটি ডুবি হাতৰ কাঁহি বৈ আহে চোৱা এ চি ৰুমত বহি বহি তবলা বজাই তুমি গান গোৱা এ চি ৰুমত বহি বহি তবলা বজাই তুমি পানী নাই হোৱা বুলি কোৱা সিংহ তুমি পানী নাই হোৱা বুলি কিয় কোৱা মানুহ ডুবি শেষ হ'ল বেমাৰী ভিতৰৰ পৰা ওলাব পৰা নাই খোৱা বস্তু নাই খোৱা পানী নাই পানীৰ অভাৱত মানুহৰ জীৱ যাওঁ যাওঁ অকল অনিল নগৰ নবীন নগৰেই নহয় সমস্ত স্মাৰ্ট চিটি পানী ডুব গ'ল তাৰপিছতো তুমি কোৱা পানী কম হৈছে চুপাৰ চাকাৰ চুপাৰ চাকাৰ ফুলদানি কৰিলা হাহাকাৰ চুপাৰ চাকাৰ চুপাৰ চাকাৰ কোটি কোটি টকা কাৰ পকেটত সোমাল চুপাৰ চাকাৰ হে সিংহল মহোদয় চুপাৰ চাকাৰখন আনিলা আনি ফুলদানি কৰি থলা নেকি আমিতো একো দেখাই নাপালোঁ দেখোন খান্দা খুন্দা একো দেখাই নাপালোঁ আৰু এটা কথা যিমান বানপানী হৈছে নহয় ইয়াতে যদি এটা ভেটা দিয়া 5 কিলোৱাট বিদ্যুৎ ওলাব 5 কিলোৱাট 5 মেগাৱাট 5 মেগাৱাট বিদ্যুৎ পাবা
আর এতিয়া জেনেকে বিদ্যুতৰ দাম বাঢ়ি আছে ফলাপ মূল্যত বিদ্যুৎ দিব পাৰিবা আৰু ৰাইজৰ ভোট পাবা আশীৰ্বাদ থাকিল এয়া কি মানে কিহৰ বাবে ভাতৰ খালি কিহৰ বাবে মানে কি তেওঁলোকে সিংহল মহোদয়ে কৈছে যে বানপানী কম হৈছে আৰু মামায়ো কৈ আছে যে বানপানী হেনেকে হোৱা নাই এতিয়া কথাটো হৈছে কি আপোনাৰ বানপানী যদি হোৱাই নাই পাকঘৰৰ পৰা এই থালিখন কেনেকৈ ভাহি আহিল বানপানী পাকঘৰ কৈ পাইছে খোৱা ঘৰ হৈ পাইছে গোটেই খোৱা ঘৰ সব বানপানী গতিকে থালি ভাহি ওলাই আহিছে অকল থালিয়েই নহয় আৰু বহুত কিবা কিবি ওলাই আহিছে এটা কথা কওঁ আপুনি এই বানপানীক লৈ কবিতা গালে এই গান এই বানপানী লৈ গান ৰচিলে এই বানপানীত আপনি কলহ লৈ ওলালে এই বানপানীত আপনি ভাতৰ থালি লৈ ওলালে কিন্তু এই বানৰ পৰা পৰিত্ৰাণ নাই পোৱা এতিয়া নতুন কিবা চিন্তা কৰিবলগীয়া হ'ল নে চৰকাৰে নোৱাৰে নহয় বানৰ পৰা পৰিত্ৰাণ পোৱা নোপোৱা কথাটোত মই এটা কথাই কওঁ ভানুৱে এটা কাম কৰি গৈছে ভানুৱে ইয়াতে চাম্প ৱেল এটা বনাই থৈ গৈছে আৰু পাম্পকেইটা বহাই থৈ গৈছে আগতে যদি এইটো বানপানী দহ দিন থাকিলহেঁতেন এতিয়া এইটো বানপানী দুই দিনত শেষ হ'ব এতিয়া চৰকাৰক মই এটা কথাই কওঁ আপোনালোকে এটা ভৰলু নদীৰ ওপৰত বহন ক্ষমতাটো এটা ভৰলু নদীয়ে নোৱাৰে আপোনালোকে আৰু এটা ভৰলু নদী ৰেল লাইনৰ চাইডে চাইডে ব্ৰহ্মপুত্ৰ নদীত পেলাই দিয়ক সেনেকুৱা এটা আৰু এটা নদী বনাওক আৰু পাহাৰৰ পৰা গুৱাহাটীখন চাৰিওপিনে পাহাৰে আৱৰি আছে মই ভাবোঁ মই এনেকুৱা ইঞ্জিনিয়াৰ নহয় মই ভাবোঁ যে পাহাৰৰ পানীবিলাক বৰষুণ দিয়াৰ লগে লগে কাৰণ ঘৰ বাৰী হৈ গৈছে আগতে পাহাৰত গছ গছনি আছিল এতিয়া গছ গছনি নাই ঘৰ বাৰী হৈ গৈছে গতিকে পাহাৰ টকলা হৈছে পাহাৰৰ পৰা বৰষুণ দিয়াৰ লগে লগে পানী নামি আহে আৰু গুৱাহাটীখন ডুবাই পেলায় গতিকে এতিয়া আপোনালোকে বাহিৰৰ পৰা টেকনকেট আনক আৰু আমাৰ ভাল ভাল ইঞ্জিনিয়াৰসকলক লগত লৈ বানপানী সমস্যাৰ সমাধান কৰাৰ ব্যৱস্থা ৰাতি যদি আৰু বৰষুণ দিয়ে তেতিয়া ৰাতি বৰষুণ দিয়ালৈকে ৰখাই নাই ৰাইজসকল লাহে লাহে টালি টোপোলা বান্ধি ওলাই আছে।